হেল্ল' এভৰিৱান আকৌ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ এনেকৈ মই ডট ডট দি চাৰ্কল ছবিটো বনাই ললোঁ আপোনালোকে ডাইৰেক্ট ছবিটো আঁকি ল'ব পাৰে ৰাউণ্ড শেপত চাৰ্কলটো বনাই লৈ আপোনালোকে মাজত আঁচ দিব লাগিব যেটা ডট আছে সেইটা আঁচ দিব লাগিব মই ডট দি মই চাৰ্কলটো বনাই লৈছোঁ কাৰণে মই আঁচ দি লোৱা নাই আপোনালোকে যদি ডাইৰেক্ট ৰাউণ্ড ছবিটো আঁকি লয় তেনেহ'লে আপোনালোকে আঁচ দি ল'ব লাগিব বাৰু যি কি নহওক এনেকৈ তাৰপিছত মই চিলাইটো কৰি গৈছোঁ আপোনালোকে চাই যাব বহুত সহজ হয় চিলাইটো আৰু দেখিবলৈও ধুনীয়া হয় তেনেহ'লে আহকচোন মই এই ডিজাইনটোনো কেনেকৈ কৰিলোঁ তাকেই চাওঁ আৰু আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে প্লিজ লাইক এটা কৰি দিব আৰু তলত কমেণ্ট কৰিব যে ভিডিঅ'টো চাই কেনে পালে আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব